মৰা চকুলোবোৰ নামি আহে নিসংগতাৰ জীৱন পথেৰে। তুমিও আঁতৰি থাকা দূৰে দূৰে, উকা মনৰ কোঠা প্ৰতিপলে দুখৰো জেউৰ নপৰে, বেদনাৰে বুকু ভৰে। মৌচুমদাই মাজে সময়ে গুণগুণাই মোক শুনাইছিল তেওঁৰ এটি অপ্ৰকাশিত গীতৰ কলি। তেতিয়া মই বুজা নাছিলোঁ প্ৰেম কি, প্ৰতাৰণা কি, কিন্তু আজি প্ৰেম, ভালপোৱা আৰু প্ৰতাৰণাৰ চাকনৈয়াত পৰি আজি মই ব্যৰ্থ প্ৰেমিক। আচলতে প্ৰেমৰ নদীখনি গভীৰ নেকি বাৰু? অপ্ৰাণ চেষ্টা কৰিও পাৰ হ'ব নোৱাৰোঁ প্ৰেমৰ নদীখনিত। সপোন ৰচিছিলোঁ তুমি মই আমি হোৱাৰ, আৰু এতিয়া অথৰ সাগৰত ডুবি মৰিছোঁ। বহুদিন পূৰ্বে মৃত্যু হোৱা মোৰ প্ৰেমৰ মৰিশালি আজি খান্দিব খুজিছোঁ। অৱশেষ বুলিবলৈ চিতাৰ জুইয়ে দহিনীয়া, তুমি দিয়া উপহাৰবোৰৰ বাহিৰে আন একোৱেই নাই। প্ৰশ্ন হয় কি ৰোগত, নে কি ঘটনাত অপমৃত্যু হ'ল সেই প্ৰেমৰ? উত্তৰ বাজি উঠে প্ৰতিধ্বনি হৈ তোমাৰ বিশ্বাসঘাতকতা, প্ৰতাৰণা আৰু মিছা মৰমৰ। কঠোৰ সাঁতোৰাৰ কোব সহিব নোৱাৰি অপমৃত্যু হ'ল সেই প্ৰেমৰ, যি মৰিশালি আজি দুপৰ নিশা প্ৰিয়তমাক বিচাৰি কান্দোনৰ ৰোল তোলে আৰু বুকু ঢাকুৰি চিঞৰে। মই ফটিকা খাওঁ, চিগাৰেট খাওঁ, মাজে সময়ে যোৱাৰ আড্ডাত বহোঁ, ৰাতি মাতাল হৈ ৰাজপথত পৰি চিঞৰোঁ। তোমাক যদি কোনোবা কাল হতুৰে কৈছিল অতীতত, এতিয়া ক'ব বিচাৰোঁ এইবোৰ সকলো মিছা। প্ৰেমত যদিও বিফল হওঁ বাৰে বাৰে, সেইবোৰ কাম মই কৰিব নোৱাৰোঁ। হয়তো তুমি এইবোৰ ভাবিয়েই একেবাৰে আঁতৰি গ'লা নাহৰৰ দেশলৈ। কেতিয়াবা তোমাক দেখোঁ, দেখি হিয়াখন জ্বলি পৰি উঠে, পশ্চিম আকাশত ৰঙা বেলিটি উজলি উঠাৰ দৰে। কি কৰিম কোৱা? তোমাক চাই এটি হাঁহি মাৰি আঁতৰি যোৱাৰ বাহিৰে অন্যতো উপায় নাই। সঁচাকৈ বৰ আপদীয়া আছিল সেই সময়বোৰ, যেতিয়া এজাক প্ৰেমৰ বৰষুণত তিতি দুয়ো হৈছিলোঁ জুৰুলি জুপুৰি। আৰু এতিয়া আপোনজনৰ আগত আত্মাবিহীন শৰীৰ লৈ অভিনয় কৰিছোঁ সুখী হোৱাৰ। বিষাদ বিষাদ বুলি পংকজদাৰ দৰে ট্ৰেজেডি কবিতাওতো লিখিব নোৱাৰোঁ। প্ৰতিশ্ৰুতি দিছিলোঁ হোমৰ জুইক সাক্ষী কৰি চকলঙৰ বেদীত বহি তোমাক নিজৰ কৰিম, নোৱাৰিলোঁ। তোমাৰ আঙুঠিৰ জোখ লোৱাৰ হেঁপাহ মনতেই যে ৰৈ গ'ল। মোৰ আশা আৰু তোমাৰ সপোন সেই একে ঠাইতে অচিনাকি ষ্টেচনৰ আবেলিতে ৰৈ গ'ল। আজি ফাগুনৰ 5 তাৰিখ, তোমাৰ বিয়া। নিমন্ত্ৰণী দিছা তোমাৰ আপোন বুলি, নিমন্ত্ৰণী ৰক্ষাৰ বাবে অসমৰ্থ মই। চিনাকিনো কি বুলি দিম? অঁ, মই তোমাৰ একালৰ প্ৰেমিক ৰূপজ্যোতি? নাই নাই, তেনে কাম মই কৰিব নোৱাৰোঁ, আৰু তোমাৰ বিদায়ৰ মুহূৰ্তও চাব নোৱাৰোঁ। ভয় হয় চকুৰ পানীৰে কিজানি বাট নেদেখা হওঁ। বুকুত এবস্তা দুখৰ ভাৰ বান্ধি পাৰ কৰিছোঁ মোৰ আউসী ৰাতি। বুকুত খুন্দা মাৰিছেহি এজাক অচিনা জোৱাৰে। কলা ছাতিৰ তলত, পদূলিৰ মূৰত, ৰভাঘৰৰ চোতালত অধীৰ অপেক্ষাৰে ৰৈ থকা অচিনাকিজন আজি তোমাৰ আপোন হ'ব। চাব নোৱাৰিম পুৰোহিতে কোৱা, মৰমত কি বুলি মাতিবা তোমাৰ আপোনজনক, আৰু কলহৰ মাজত সেই আঙুঠিৰ খেলা। এতিয়া যে মোৰ বুকুত কেৱল বিষাদ বিষাদ বিষাদ। বিয়া বুলিনো তোমাক কি দিম? একাজলি বিষাদো দিওঁ বুলিলেতো দিব নোৱাৰোঁ। এতিয়া যে মোৰ ফাগুন মানে এবুকু বিষাদ, ফাগুন মানে বেজাৰ, আৰু ফাগুন মানে কলিজাত ৰঙা তেজৰ চেকুৰা। এটি পাৰত সাজি মোৰ প্ৰেমৰ মৃত আত্মা, আৰু আনটি পাৰত জীৱনৰ ৰং উপভোগ আনৰ মাজত তুমি।